নমস্কাৰ। আজি আমি আৰম্ভ কৰিম বাস্তৱ সংখ্যা। বাস্তৱ সংখ্যা হ'ল পৰিমেয় সংখ্যা আৰু অপৰিমেয় সংখ্যাৰ মিশ্ৰণ, অৰ্থাৎ ৰেচনেল নম্বৰ এণ্ড ইৰেচনেল নম্বৰ। যে পৰিমেয় সংখ্যা কোনবিলাক সংখ্যা পৰিমেয় সংখ্যা আমি জানো, যিবোৰ সংখ্যা p/q ফৰ্মত লিখিব পাৰোঁ সেইবোৰ সংখ্যা হ'ল পৰিমেয় সংখ্যা। ধৰক 2, 4, 5, 6, 7, 8, 9 এইবিলাক সংখ্যা আমি কি হিচাপে p/q ফৰ্মত লিখিব পাৰোঁ। তো p/q ফৰ্মত যেতিয়া আমি লিখিম সেই সংখ্যাবোৰ আমাৰ পৰিমেয় সংখ্যা। এতিয়া কোনবিলাক সংখ্যা আমি p/q ফৰ্মত লিখিব পাৰোঁ? যি সংখ্যাবোৰ আমাৰ ভাগ কৰা দশমিক বিস্তৃতি কৰাৰ পিছত সংখ্যাবোৰৰ দশমিক সমাপ্তি হৈ যায় বা পূৰ্ণাপূৰ্ণিক হয়, সেই সংখ্যাবোৰ কি হয় আমি p/q ফৰ্মত লিখিব পাৰোঁ। যি সংখ্যাবোৰ দশমিক বিস্তৃতিৰ পিছত কি হৈ যায়, শেষও হৈ নাযায় বা পূৰ্ণাপূৰ্ণিকো নহয়, সেইবিলাকে যে আমি অপৰিমেয় সংখ্যা বা ইৰেচনেল নম্বৰ হিচাপে গণ্য কৰোঁ। এতিয়া হ'ল পৰিমেয় সংখ্যাৰ ভিতৰত যেনেকুৱা নেচাৰেল নম্বৰ, ইৰেচনেল হোল নম্বৰ, ইন্টিজাৰ গোটেইখিনি আমাৰ পৰিমেয় সংখ্যাৰ ভিতৰত যায়। আৰু অপৰিমেয় সংখ্যাৰ ভিতৰত ধৰক আমাৰ পাই বা √2, √3 এইবিলাক সংখ্যা যায়। আমি এইবিলাক সংখ্যা আমি প্ৰমাণো কৰিম পিছত। তাৰ আমাৰ যিটো ক্লাছ 10ৰ চেপ্টাৰ আছে সেইটোত দুটা পজিটিভ নম্বৰৰ ওপৰত দুটা থিয়ৰী আছে। এই থিয়ৰীৰ ওপৰত ভিত্তি কৰি দিয়া আছে। এটা হ'ল ইউক্লিডিয়ান ডিভিজন লেম্মা। এই লেম্মাৰ ওপৰত ভিত্তি কৰি ইউক্লিডিয়ান ডিভিজন এলগৰিজিম। এই এলগৰিজিমত কি কোৱা আছে? এই এলগৰিজিমত দিয়া আছে যদি আমাৰ দুটা সংখ্যা পজিটিভ নম্বৰ দিয়া থাকে, সেই নম্বৰ দুটাক যদি আমি ষ্টেপ বাই ষ্টেপ যদি ভাগ কৰি যাওঁ তেতিয়াহ'লে আমি গ্ৰেটেষ্ট কমন ফেক্টৰ বা HCF হাইয়েষ্ট কমন ফেক্টৰটো পাম। কমন ফেক্টৰ বহুতো থাকে, কিন্তু আমি হাইয়েষ্ট যিটো কমন ফেক্টৰ সেইটো পাম। আৰু আনটো হ'ল ফাণ্ডামেণ্টেল থিয়ৰী অফ এৰিথমেটিক্স। আমাৰ ফাৰ্ষ্ট যিটো চেপ্টাৰ আছে, ফাৰ্ষ্ট যিটো এক্সাৰচাইজ আছে সেইটো হ'ল ইউক্লিডিয়ান ডিভিজন লেম্মাৰ ওপৰত ভিত্তি কৰি দিয়া আছে। ইউক্লিডিয়ান ডিভিজন লেম্মাটো কি আছিল, আমি ইউক্লিডিয়ান ডিভিজন লেম্মাটো আমি প্ৰথমে পঢ়ি লওঁ। যিটো থিয়ৰী আছিল, থিয়ৰিটো হ'ল কি, give the positive integer a and b, there exist unique integer q and r, satisfy a equal to b q plus r greater than equal to 0 and less than b। যদি দুটা সংখ্যা দিয়া থাকে, এটা a আৰু b, এই সংখ্যা দুটাৰ মাজত আৰু দুটা সংখ্যা থাকিব, সেইটো হ'ল q and r। এই সংখ্যা দুটাই এনে এটা ইকুৱেশ্যন ছেটিছফেকশ্যন কৰিব যিটো a equal to bq plus r। অৰ্থাৎ যদি এই লেম্মাটোৰ ওপৰত ভিত্তি কৰি আমাৰ এলগৰিজিম বনোৱা হৈছে। এলগৰিজিমটোত কি হৈছে, এলগৰিজিমৰ পৰা আমি HCFটো নিৰ্ণয় কৰিব পাৰোঁ। যেতিয়া কোনো ডাঙৰ সংখ্যাটোক সৰু সংখ্যা দি ভাগ কৰা হয়, ভাগ কৰাৰ পিছত যিটো ৰিমাইণ্ডাৰ ওলাব, অৰ্থাৎ বাকীটোক আকৌ যদি ভাগ কৰা হয় যি সংখ্যাটোক দি ভাগ কৰা হৈছিল, তেনেহ'লে গৈ থাকোঁতে এটা সময়ত কি হ'ব, 0 আহি যাব। বাকী 0 হ'ব, ৰিমাইণ্ডাৰ 0 হ'ব। ৰিমাইণ্ডাৰ যেতিয়া 0 হ'ব, সেইটো যি সংখ্যাতে ভাগ কৰাৰ পিছত ৰিমাইণ্ডাৰটো 0 হ'ল, সেইটো হ'ল HCF এই দুটা সংখ্যাৰ। তা আমাৰ ফাৰ্ষ্ট এক্সাৰচাইজত যিটো দিয়া আছে, আমি ফাৰ্ষ্ট এক্সাৰচাইজটো আলোচনা কৰোঁ। ফাৰ্ষ্ট এক্সাৰচাইজত আমাৰ দিয়া আছে 1 নম্বৰ কুৱেশ্যন, ইউজ দ্য ইউক্লিডিয়ান ডিভিজন এলগৰিজিম টু ফাইণ্ড দ্য HCF। এই ইউক্লিডিয়ান ডিভিজন এলগৰিজিম ব্যৱহাৰ কৰি আমাৰ HCFটো অৰ্থাৎ গৰিষ্ঠ সাধাৰণ গুণিত উৎপাদক নিৰ্ণয় কৰিব দিছে। তা গৰিষ্ঠ সাধাৰণ উৎপাদকৰ ফাৰ্ষ্ট যিটো কুৱেশ্যন আছে, 1 নম্বৰ কুৱেশ্যনটো 135 আৰু 225, আৰু 2 নম্বৰটো আছে 196 আৰু 38,220। আমাৰ 1 নম্বৰৰ পৰা আমি 8 নম্বৰলৈকে আজি কৰিম। নেক্সট ভিডিঅ'ত আমি বেলেগ 2 নম্বৰ যিটো কুৱেশ্যন আছে সেইটো আলোচনা কৰিম। তা আহক ফাৰ্ষ্ট যিটো কুৱেশ্যন আছে, ফাৰ্ষ্ট কুৱেশ্যনটোত আমাৰ দিয়া আছে যে
135 আৰু 225 আমি ইউক্লিডিয়ান ডিভিজন এলগৰিথম যেতিয়া ব্যৱহাৰ কৰিম ইয়াৰ কলন বিধি যেতিয়া ব্যৱহাৰ কৰিম তেতিয়া আমাৰ কি স্টেপ বাই স্টেপ আমাৰ ভাগ কৰিব লাগিব প্ৰথম আমি ইয়াত যেটো ডাঙৰ সংখ্যা আছে আমি ডাঙৰ সংখ্যাটো 225 আৰু 135 লৈছো 225ক আমি যদি 125 এ দি ভাগ কৰোঁ আমি ভাগটো কৰোঁ ধৰক আমি এইফালে ললো এইটো যদি আমি ইয়াতে লওঁ যে 135 135 আমি 225ক যদি ভাগ কৰোঁ তেতিয়াহলে একবাৰত 135 এতিয়া ইয়াতে 190 থাকিব আৰু 135ক যদি 90 এই যেতিয়া 135 টি আমি ইয়াক যেতিয়া ভাগ কৰিলে একবাৰত ৰিমাইন্ডাৰ 90 থাকিল 90 টক আমি 90 আকৌ ভাগ কৰিম 135 পাব আমি যেতিয়া ভাগ কৰিম তেতিয়া ওলাব কিমান হ'ব এটো ভাগ কৰিব লাগিব স্টেপ বাই স্টেপ যেতিয়া ভাগ কৰিম তেতিয়া ইয়াৰ ৰিমাইন্ডাৰ 45 থাকিব তেতিয়া 45 দি আকৌ 90 ক ভাগ কৰা হ'ব 90 ক যেতিয়া ভাগ কৰা হ'ব দুইবাৰত মিলি যাব অৰ্থাৎ দুইবাৰত যেতিয়া মিলি যাব তেতিয়া আমাৰ 45 এই যি সংখ্যাটোত মিলি গৈছে সেই সংখ্যাটো হ'ব HCF অৰ্থাৎ 225 135 আৰু 225 ৰ মাজত গসাগু হল 45 ঠিক তেনেকুৱা 196 38220 আৰু 196 ৰ মাজত কিমান হ'ব গসাগু এইটো যদি আমি ভাগ কৰোঁ এইটো ডাঙৰটক আৰু সৰুটোৱে দি যে ভাগ কৰোঁ 196 আমি 38220 এইটোক যেতিয়া ভাগ কৰিম আমি এইটো ডাঙৰ সংখ্যাক যদি এনেকুৱা ভাগ কৰোঁ যে 196 প্ৰথমে লওঁ তাৰ পিছত 196 যদি লওঁ তেতিয়া ইয়াত থাকিব 1862 এইটো আমাৰ এইটো 9 বাৰত যায় 9 বাৰত 1764 মই এইবিলাক আগতে কৰি থৈছো এই কাৰণে মোৰ হৈছে আৰু 980 ক যদি ইয়াতে দাও ইয়াতে 5 বাৰ হ'ব 8 অৰ্থাৎ ইয়াৰ প্ৰথম যেটো সংখ্যা আছে 196 তে ইয়াৰ ৰিমাইন্ডাৰটো 0 আহিছে অৰ্থাৎ বাকিটো 0 আহিছে যদি প্ৰথমতে 0 আহিছে তেনেহলে 196 এ ইয়াৰ গসাগু হ'ব ইয়াৰ গৰিষ্ঠ সংখ্যা গসাগু কি হ'ব যে 196 এ ইয়াৰ গসাগু হ'ব ঠিক আমাৰ যেটো কি আছে যে ইয়াতে 3 নম্বৰ কোশ্চেনটো দিয়া আছে যে 866 আৰু 255 866 আৰু 255ক যদি আমি লিখিব যাওঁ প্ৰথমে 255 টো আমাৰ আগত লিখিব লাগিব 255 866 এইটো আমাৰ যেতিয়া কৰিম তিনিবাৰ দিব তিনিবাৰ দিলে 775 765 তেতিয়া হলে আমাৰ 102 থাকিল 102ক 2 এই 102 যেতিয়া যেটো ৰিমাইন্ডাৰ থাকিল এইটো আমাৰ এই সংখ্যাটোক আকৌ ভাগ কৰিব লাগিব এই সংখ্যাটোক যেতিয়া ভাগ কৰিম আমি 255ক যেতিয়া ভাগ কৰিম তেতিয়া দুই বাৰত হ'ব 204 51 এ দি আমি কি কৰিম 102 ভাগ কৰিম 102 যেতিয়া ভাগ কৰিম দুই বাৰত 102 অৰ্থাৎ 51 যেতিয়া হৈছে 51ত কি হৈছে যে 51ত এই দুটা যে কি ৰিমাইন্ডাৰ অৰ্থাৎ বাকি 0 হৈছে অৰ্থাৎ এই দুটাৰ সংখ্যাৰ কি গসাগু কিমান হ'ব 866 আৰু 255 ৰ গসাগু হ'ব যে 51 তেনেকুৱা আমাৰ 1032 আৰু 272 1032 আৰু যেতিয়া 272 হ'ব তেতিয়া আমাৰ কি কৰিব লাগিব 272 এ দি আমাৰ 1032ক ভাগ দিব লাগিব যেতিয়া আমি এটো ভাগ দিম 1032ক ভাগ দিলে আমাৰ 3 বাৰত 816 হয়
816 হলে 216 থাকিল আৰু আমাৰ 272 আকৌ যদি ভাগ দিয়া যায় একবাৰ 216 56 ইয়াতে 216 তিনিবাৰ হলে 168 48 56 48 1 থাকিল এতিয়া 8 ইয়াতে 48 অৰ্থাৎ 272 আৰু 1032 মাজত গসাগু কিমান হ'ব 8 হ'ব 8ৰ যেতিয়া 8 আহিছিল 8ত কি হৈছিল যে ইহঁতৰ যে মিলি গৈছে ইহঁতে কি হৈছে তেতিয়া যে ৰিমাইন্ডাৰ বাকিটো 0 হৈছে এতিয়া আমি আহো 5 নম্বৰ কোশ্চেনটোত যাও যে 5 নম্বৰ কোশ্চেনটোত কি দিয়া আছে যে 405 আৰু 2520 এইটো আমি যেতিয়া ভাগ কৰিম যে 405 আৰু 2520 এইটো আমাৰ কৰিলে 5 বাৰ 6 বাৰ 6 বাৰত যেতিয়া যাওঁ আমি 2430 হলে 90 আহিব 90 হলে 405 4 বাৰ 36 থাকি আছে ইয়াতে 45 ইকুৱেল টু 90 2 9 মানে 45ত অৰ্থাৎ 405 আৰু 2520ৰ যিটো গসাগু হ'ব গসাগুটো কিমান হ'ব 45 হ'ব অৰ্থাৎ যি সংখ্যাটোত গৈ আমাৰ কি হয় যে ৰিমাইন্ডাৰ অৰ্থাৎ বাকি 0 হ'ব অৰ্থাৎ শূন্য হ'ব সেই সংখ্যাটো কি হ'ব ইয়াৰ গসাগু হ'ব এইটো গল তাৰ পিছত আহিল 6 নম্বৰটো 6 নম্বৰটোত কি কোৱা আছে যে 155 আৰু 1385 155 দি আমি কি কৰিম ভাগ কৰিম কাক ভাগ কৰিম 1385 ভাগ কৰিম তেতিয়া আমাৰ এইটো 8 বাৰ যদি হয় 8 বাৰত আমাৰ হৈ আছে 1240 না এতিয়া আমাৰ ইয়াত থাকি আছে 145 145 equal to 155 এটো 1 বাৰ 145 10 থাকিল এতিয়া 145 equal to 14 140 এতিয়া 5 থাকিল ये दाखिल এইটো 5 থাকিল কত গেল 10 তেনেহলে ইয়াতে 2 বাৰ 5 যেতিয়া 5 আহিছে 5ত কি হৈছে 155 আৰু 1385 মাজত কি হৈছে ৰিমাইন্ডাৰটো 0 হৈ গৈছে অৰ্থাৎ বাকিটো 0 হৈছে গতিকে 1385 আৰু 155 মাজত যে গসাগুটো হল কত 5 গৰিষ্ঠ সাধাৰণ উৎপাদক 7 নম্বৰটো কি হ'ব 7 নম্বৰটোত আমাৰ যে 1296 আৰু 384 দিয়া আছে 1296 আৰু 384 দিয়া আছে 384 যেতিয়া আমি ভাগ কৰিম 384 দি যেতিয়া আমাৰ ভাগ কৰা হ'ব 1296 এতিয়া ফাৰ্ষ্টত আমাৰ 3 বাৰ লওঁ 3 বাৰ ললে 1152 আমাৰ থাকি আছে 144 144
তেতিয়া 384 28 দুইবাৰ লৈছোঁ আমি দুইবাৰ লোৱাৰ পাছত 96 144 48 96 যেতিয়া 48 আহিছে 48ত কি হৈছে বাকি যে শূন্য হৈ গৈছে 48ত কি হৈছে বাকি শূন্য হোৱাৰ পিছত তেতিয়া আমাৰ 48ত যেতিয়া বাকি শূন্য হৈ গ'ল তেতিয়া আমাৰ কি হ'ব এই দুটাৰ মাজত গসাগু কিমান হ'ব 48 হ'ব অতএব HCF of 384 and the 1296 is 48 আৰু 3058 আৰু 1848 এই দুটাৰ মাজত গসাগু কিমান হ'ব 3058 আৰু 1848ৰ মাজত যদি গসাগু উলিয়াব যাওঁ তেতিয়াহ'লে আমাৰ কি কৰিব লাগিব 1848 দি ভাগ কৰিব লাগিব 1848 দি আমি যেতিয়া ভাগ কৰিম যে 1848 ইকুৱেল টু 3058 তো আমি একবাৰ যদি যাওঁ যে 1848 তো এতিয়া আমি থাকি আছে 1210 1848 আমি একবাৰ দিব লাগিব 1210 থাকি আছে 638ক আমি 1210ক ভাগ দিওঁ যদি একবাৰে দিব লাগিব একবাৰ দিলে 638 থাকি আছে 572 তো 572ক আমি 638 দি দিওঁ 572 একবাৰ হৈ আছে 66 572 ইকুৱেল টু 8 বাৰ 528 হয় 44ক 66ক ভাগ দিয়াৰ পিছত একবাৰ 44 আৰু ইয়াতে হৈ আছে 22 44ক ভাগ দিলে দুইবাৰ অৰ্থাৎ 22ত কি হ'ব 22 যেতিয়া আহিব 22ত আহিলে ইয়াৰ যে ভাগশেষ নাইকিয়া যেতিয়া নোহোৱা হ'ব তেতিয়া কি হ'ব যে এই দুটাৰ মাজত গসাগু হ'ব 22 অৰ্থাৎ 1848 আৰু 3058ৰ মাজত যে ভাগশেষ হ'ল কিমান গসাগু হ'ল 22 তা আমি আজি এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ নেক্সটত আমাৰ 2 নম্বৰ কোশ্চিনটো লৈ আহিম 2 নম্বৰ 3 নম্বৰ আৰু 4 নম্বৰ কোশ্চিন লৈ আহিম আৰু তোমালোকে এই কোশ্চিনৰ যিকোনো এটা কোশ্চিন নিজে কৰিবা কৰি যে কমেন্ট বক্সত দিবা আৰু কোনটো কোশ্চিন যদি কিবা ধৰক কি